তুমি যে এনেকুৱা এনেকুৱা কৰি খোজকাঢ়ি আছা তোমাৰ কলাই কৰাৰ চান্স বহুত বেছি তুমি যদি কিবাকে বহি এনেকুৱা সৰু হৈ গৈ আছা মানুহ আহিলে এনেকুৱা দেন তোমাৰ সাইজটো তুমি কমাই লৈছা এণ্ড দিছ মিনছ দ্য সাইজ সিগমা তুমি মানে তোমাৰ কিমান কাজিয়া কৰাৰ ইণ্টেনশ্যন আছে তাৰ ওপৰতো ডিপেণ্ড কৰিব তুমি কিমান সোনকালে মৰিবা মানে কোনোবাই ধৰা 98 বছৰ জীয়াই থাকিলে কোনো তুমি ক'বা যে আমাৰ এই হেৰি পকা আৰু 2 মাহ থাকিব নেকি ৱেল 2 মাহ আৰু থকাৰ প্ৰবেবিলিটি বহুত ভাল বাট তুমি যদি এতিয়া উঠি কোৱা যে আৰু 20 বছৰ ডেফিনেটলি মৰিব তাৰ ভিতৰত তেওঁ যে 98 ইয়াৰ্ছ মৰা নাই নেক্সট কুৱেশ্যন হ'ল নেক্সট 1 মাহ ভিতৰত মৰি যোৱাৰ প্ৰবেবিলিটি কিমান এইবোৰ নকৰিবা ঘৰত অ'কে এইবোৰ কেলকুলেশ্যন চ' আমি হেৰি কৰিলোঁ এই কিনেটিক থিয়ৰী কৰি আছোঁ ইটছ এ ভেৰি ইণ্টাৰেষ্টিং ষ্টৰী কিমান 18 চামথিং 27 হ'ব নেকি 57 1827 য়েছ তেনেকুৱা হ'ব ৰবাৰ্ট ব্ৰাউন ইণ্টাৰেষ্টিংলি ফিজিচিষ্ট নহয় botanist okay University of Edinburgh Scotland এজন স্কটিছ botanist তেওঁ কি কৰি আছিল এই যে ফুলৰ ৰেণু থাকে পলেন সো পলেনবোৰ কি কৰি আছিল সো তেওঁ কি কৰি আছিল পলেন্স থাকে যে ৰেণু যে যিবিলাকে দিছে হেৰি কৰে ফুলৰ ৰেণু লৈ গৈ যে তোমাৰ হেৰিয়ে মৌমাখিয়ে বেলেগ এটা পলিনেশ্যন কৰে যে পলেন্স যে থাকে পাউডাৰৰ নিচিনা সেইটো তেওঁ কি কৰিছে গ্লাছত পানীত মিক্স কৰি এতিয়া মিক্সটো তুমি কৰিবা নোৱাৰা বেছিকেলি ছাছপেনশ্যন বনাবা তেওঁ কি কৰিছে পানীত তেওঁ পলেন্সবিলাক মিক্স কৰিছে কৰি তেওঁ কি মানে বিচাৰি আছে যে পলেন্সৰ পৰা কিবা হেৰি হয় নেকি মানে ফাৰ্টিলিটি এইবোৰ চেক কৰি আছে কাৰণ যেহেতু পোলেন ট্ৰান্সফাৰ হ'লে আমাৰ কি হয় ফুলবিলাক হয় ফল হয় বলে সেইকাৰণেতো মানে মৌমাখি নাথাকিলে কি হ'ব পোলেন্স এফেক্টিভলি বীজে একচুৱেলি পোলেন্সবিলাক ট্ৰান্সফাৰ কৰে চ' পলিনেশ্যন নহ'ব ফুল নহ'ব ফল নহ'ব বেচিকেলি আমি ডেড এভৰিৱান চ' তেওঁ কি কৰি আছিল যিটো পোলেন্স মেইন তেওঁ ষ্টাডি কৰি আছিল মাইক্ৰস্কোপ লৈ ইণ্টাৰেষ্টিংলি তেওঁ দেখা পালে পোলেন্সবোৰ পূৰা ৰেণ্ডমলি পূৰা নাচি আছে এজ ইফ এলাইভ বুজিছা মানে এজ ইফ মানে পোলেন্সবোৰৰ লাইফ আছে পূৰা নাচি আছে পানীত তেওঁ ফাৰ্ষ্ট ভাবিছে যে কিবা লাইফ প্ৰচেছ হ'ব পোলেন্সবিলাক মে বি মাইক্ৰস্কোপিকেলি মে বি এলাইভ এইকাৰণেতো তোমাৰ লাইফ হয় তাৰ পৰা অৰ মে বি কেমিকেল ৰিয়েকশ্যন দেন তেওঁ দেখা পালে যে মোশ্যনটো পাৰফেক্টলি ৰেণ্ডম হয় 1 নম্বৰ 2 নম্বৰ হ'ল যিটো বুজিছা যিটো মানে ষ্ট্ৰেংথত নাচি আছে 1 ঘণ্টা 2 ঘণ্টা যিমান টাইমে দিয়া শ্ল' নহয় এতিয়া এনেকুৱাতো কেমিকেল প্ৰচেছ হ'ব নোৱাৰে যিটো শ্ল'ৱে নহয় ইমান এনাৰ্জি ক'ৰ পৰা পাবা এটা ৰিয়েকশ্যন কি হ'ব ষ্টাৰ্ট হ'ব দেন শ্ল' ডাউন হ'ব শেষ হ'ব এইটো হেৰিয়ে নহয় ঠাণ্ডা নহয় নাচি আছে তেওঁ তেতিয়া সন্দেহ হ'ল যে এইটো কিবা ফিজিকেল প্ৰচেছ পানীৰে হ'ব পাৰে তেওঁ তেতিয়া ডেড বস্তু লৈছে ফৰ এক্সাম্পল ডাষ্টৰতো লাইফ নাই ডাষ্টতো মানে তেওঁ এক্সেক্টলি ছেইম দেখা পালে ৰেণ্ডম জিগজেক মোশ্যন পোলেন্সবোৰ নাও হি গট চিয়'ৰ যে পানীৰ some sort of property physical property এইটো biological নহয় পানীৰ physical property কাৰণে এইটো হৈ আছে much later actually sorry 20th century actually আইনষ্টাইনে আহি ফাৰ্ষ্ট এক্সপ্লেইন কৰিলে এইটো বাট এক্সপ্লেইন কৰাৰ কাৰণে যিবোৰ বস্তু লাগে যিবোৰ থিয়ৰিজ লাগে মেথমেটিক্স লাগে সেইবোৰ লাহে লাহে ডেভেলপমেণ্ট ষ্টাৰ্ট হৈছিল আৰু সেইবোৰ হৈছিল আমাৰ মেক্সৱেলে ষ্টাৰ্ট কৰিছিল around I think 1850s Clerk Maxwell okay জমিদাৰ so Maxwell actually কি কৰিছে statistical mechanics development start কৰিছে এই যে randomness and all this তোমালোকে পাবা নেক্সট সেমিষ্টাৰৰ ডিটেইলছ এতিয়া ডিটেইলছ নালাগে এতিয়া গল্প so তাৰ পিছত
1850s এণ্ড আমি বেক টু ব্ৰাউনিয়ান মোশ্যনত আহিম আইনষ্টাইনে কেতিয়া এক্সপ্লেইন কৰে মেক্সৱেলৰ ৱৰ্কবোৰ আমাৰ বলজমেন তেওঁ কিবা টিনেজাৰ হ'ব চাগে বলজমেনে এৰাউণ্ড 1860 1870 তেওঁ মেক্সৱেলৰ বস্তুবোৰ লৈ আৰু ফৰ্মেলাইজ most importantly এন্ট্ৰপি যে বস্তুটো তাৰ আগতে ইমান ভালকৈ বুজা নাছিলে মানুহে অ'কে ৰেণ্ডমনেছ অৰ্ডাৰ বাট তেওঁ এক্সেক্ট কোৱান্টিফাই কৰিছে আৰু কেনেকুৱা কোৱান্টিফাই কৰিছে প্ৰবাবিলিটিৰ লগত এন্ট্ৰপিৰ ৰিলেশ্যন আনিছে পুৰা মেথমেটিকেল ৰিলেশ্যন জাষ্ট মই এতিয়া মেথমেটিকেল ৰিলেশ্যনটো লিখিম পিছত আমি আইদাৰ ডাব্লিউ অৰ ওমেগাও লিখে কিছুমানে এইটো মই কৈছোঁৱে বলজমেনৰ গ্ৰেভ ষ্টোনত লিখা আছে না বলজমেনে ছুইচাইড কৰিছিল তাৰ কাৰণ আছে হি ৱাজ ইন ৰিয়েলি গ্ৰেট ডিপ্ৰেশ্যন মানে বলজমেনৰ কি হ'ল তেওঁ যিবিলাক আইডিয়া ডেভেলপ কৰিছে অতি য়াং বয়সত তেওঁ এই ৰেণ্ডমনেছ এণ্ড প্ৰবেবিলিটি মানে ৱৰ্ল্ড যে প্ৰবেবিলিষ্টিক হয় এই যে ৰেণ্ডমনেছ আছে আমাৰ গেছ পাৰ্টিকল থাৰ্মোলিকুইব্ৰিয়াম ৰেণ্ডম মোশ্যন কৰি আছে তাৰ যে আমাৰ প্ৰবেবিলিটি ইউজ কৰি কেলকুলেশ্যন কৰিলে এইবোৰ যে আহে এইবিলাক প্ৰফাউণ্ড ডিছকভাৰী বুজিছা ভগাই দিওঁ নেকি তেওঁ মানে এইবোৰ মানে ৰিয়েলি ৰিভলিউশ্যনাৰী ডিছকভাৰী হয় তেওঁৰ সময়ত কোনো ভবা নাছিল বাট মানে কি হ'ল তেওঁ বিৰাট ক্ৰিটিচিজম পাইছে স্পেচিয়েলি আৰ্নেষ্ট মাখ তেওঁলোকে কিমান আছিল বিৰাট ডিটাৰমিনিষ্টিক মানুহ আছিল ব্ৰাউনৰ কথা বহুত আগৰ তেওঁ 1827 কিবাত এইটো অবজাৰ্ভ কৰিছে কিন্তু কিয় হয় নবডি নোজ দেন আহিলে মেক্সৱেল তেওঁ থিয়ৰী দিলে বলজমেনে আহি কৈ আছোঁ বলজমেন বিৰাট ব্ৰিলিয়েণ্ট জিনিয়াছ আছিল কিন্তু তেওঁৰ আইডিয়াছবিলাক এনেকুৱা কোনেও এইবোৰ মানে তেতিয়া ৰিয়েলাইজ নকৰিলে বুলশ্বিট বুলি ভাবিছে কি ৰেণ্ডম কি আৰু অল বস্তু চাইণ্টিফিকেলি কি হয় ডিটাৰমিনিষ্টিক হয় নিউটনৰ এটা ল আছে তাৰে পৰা এইটো ট্ৰেজেক্টৰী আহিব ইয়াত ষ্টাৰ্ট হ'লে আমি এইটো সময় পিছত এইটো পাম ইয়াত ৰেণ্ডমনেছৰ কি আছে ৰেণ্ডমনেছ মানে আমি নাজানো একচুৱেলি জানিলে চব জনা যায় তেনেকুৱা টাইপৰ আছিল এতিয়া অ'কে চ' তেওঁ বিৰাট বেয়াকৈ ক্ৰিটিচাইজ কৰিছে আৰু ৰেকগনাইজ কৰা নাই তেওঁৰ কামবিলাক সেইবোৰ তেওঁ মানে হেৰি কৰিব পৰা নাই তেওঁৰ জবত ইম্পেক্ট হৈছে তেওঁ বেচিকেলি হেৰিৰ আছিল অষ্ট্ৰিয়াৰ আছিল ভিয়েনা ইউনিভাৰ্চিটি চ' তেওঁ মানে এই ক্ৰিটিচিজমবোৰ তেওঁৰ মানে ৰেপুটেশ্যন বেয়া কৰিছে মানে যেন মানুহবোৰে হাঁহি আছে মানে তেনে ইমান ইম্পৰ্টেণ্ট কাম মানে ইমান ডেঞ্জাৰাছ মানে ফিউচাৰিষ্টিক আজিকালি এভৰিথিঙত ইউজ হয় তেওঁলোকৰ থিয়ৰী মাৰ্কেটৰ পৰা ষ্টাৰ্ট কৰি ৱেৰ এভাৰ দেৰ ইজ ৰেণ্ডমনেছ অ'কে চ' ভাবা যে কেনেকুৱা লাগিব তুমি মানে চ' তেওঁ মানে একদম ডিপ্ৰেশ্যনত গুচি গ'লে লাহে লাহে কি মানে তেওঁৰ কামৰ একো ভেলু চ' ডিপ্ৰেশ্যনত গৈ গৈ এক্সট্ৰিম ষ্টেজত বেচিকেলি তেওঁ ছুইচাইড কৰিছে অ'কে চ' তেওঁ জীয়াই থকাত কিন্তু তেওঁৰ কামৰ ৰেকগনেশ্যন নাপালেতো আফটাৰ ডেথ মাছ লেটাৰ ইনফেক্ট আইনষ্টাইনে ফাৰ্ষ্ট 1905 এইটো চোৱা 1850 1860 1870 তেওঁ কাম কৰিছোঁ চ' 1905ত আইনষ্টাইনে যিটো আন্নো মিৰাকলিছ বুলি কৈছে মানে মিৰাকলাছ ইয়েৰ এই 1905ত চব পেপাৰ দিছিল তেওঁ স্পেচিয়েল থিয়ৰী অফ ৰিলেটিভিটি ফটো ইলেক্ট্ৰিক এফেক্ট লেজাৰ ব্ৰাউনিয়ান মোশ্যন চ' সেই ৰবাৰ্ট ব্ৰাউনৰ অবজাৰভেশ্যনটো আইনষ্টাইনে মেক্সৱেল আৰু বলজমেনৰ থিয়ৰী ইউজ কৰি দেখালে যে এইটো মোশ্যন থিয়ৰিটিকেলি এক্সপ্লেইন কৰিলে এণ্ড এইটোৱে আমাৰ ফাৰ্ম প্ৰুফ কৰিছে যে এভৰিথিং যে এটমছ এণ্ড মলিকিউলছেদি কি আছে এভৰিথিং ইজ কনষ্টিটিউটেড অফ এটমছ এণ্ড মলিকিউলছ লিকুইড স্মুথ দেখা পালেও দেৰ আৰ মলিকিউলছ অফ H2O এই যে মলিকুলাৰ এটমিক গ্ৰেনুলাৰ ষ্ট্ৰাকচাৰ তাতে লিকুইড বুলি একো নাই মাইক্ৰস্কপিকেলি সোমাই যোৱা যদি দিজ আৰ জাষ্ট বলছ ৰানিং এৰাউণ্ড বাম্পিং ইন টু ইচ আদাৰ এণ্ড এই বাম্পছবিলাক কিমান স্পীডত কোনফালে ৰেণ্ডমলি দেটছ গিভেন বাই দিছ মেক্সৱেল বলজমেন ভেলচিটি ডিষ্ট্ৰিবিউশ্যন অ'কে মেক্সৱেলে দিলে তেনেকুৱা দেন বলজমেনে ফৰ্মেলাইজ কৰি ষ্টেটিষ্টিকেল মেকানিক্স থিয়ৰিটো ক্লাছিকেল ষ্টেটিষ্টিকেল মেকানিক্স থিয়ৰিটো বনালে সেই ক্লাছিকেল ষ্টেটিষ্টিকেল মেকানিক্স ইউজ কৰি আইনষ্টাইনে ব্ৰাউনিয়ান মোশ্যন এক্সপ্লেইন কৰিছে চ' তোমালোকৰ এইটো কোৰ্চত ব্ৰাউনিয়ান মোশ্যনৰ
অনলি কোৱালিটেটিভ বুলি লিখা আছে। তাৰমানে তোমালোকৰ ষ্টৰিটো গম পালে ব্ৰাউনিয়ান মোশ্যনটো কি অবজাৰ্ভ কৰিছিল কোনে তাত। চ' অ'কে, বাট এইটোৱে কিন্তু কাইনেটিক থিয়ৰীত কেনেকুৱা ষ্ট্ৰং প্ৰুফ দিছে যে য়েছ, দেৰ আৰ দিছ টাইনি পাৰ্টিকলছ দেট আৰ বাম্পিং ইন টু ইচ আদাৰ এণ্ড ৰেণ্ডমলি মুভিং এৰাউণ্ড। এতিয়া তুমি ইমাজিন কৰা যে গেছ যে এই H2ৰ পাৰ্টিকলছবোৰ ৰেণ্ডমলি নাচি আছে ইন অল ডিৰেকশ্যনছ এণ্ড বাম্পিং ইন টু ইচ আদাৰ। তাতে তুমি পলেন্স যদি ঢালি দিছা কি হ'ব? গোটা মানে কেনেকুৱা সেইফালে মাৰিব, খুন্দা মাৰিব, মানে পাৰ্টিকলছবোৰ যে ৰেণ্ডম মোশ্যন চলি আছে তাতে ডাঙৰ ডাঙৰ পাৰ্টিকল ইমানেই সৰু যে আমি দেখা নাপাওঁ। বলছ পৰিছে ধৰা ইয়াতে, মানে ডাঙৰ ডাঙৰ বলৰ নিচিনা পলেন, সেইবোৰত ইফালৰ পৰা এটা মাৰিছে ইফালৰ পৰা, চ' এই বলছবিলাক নাচা যেন দেখা পাবা মাইক্ৰস্কোপত। দেট এক্সপ্লেইনছ ব্ৰাউনিয়ান মোশ্যন। অ'কে, নাও আমি এটা বস্তু কেলকুলেট কৰিম। এই যে কলিজনবোৰ যে হয়, এই যে আমাৰ ধৰা এটা আছে ইয়াতে আৰু এটা পাৰ্টিকল আছে, তাতে এটা আছে, ইয়াতে এটা আছে, এটা মেবি ইয়াতে আছে, ৰেণ্ডমলি ডিষ্ট্ৰিবিউট হৈ আছে। এণ্ড আমি ধৰিম বহুত ডাইলিউট গেছ হয় বাট ইন ইকুইলিব্ৰিয়াম। অ'কে, এতিয়া এইবোৰ ৰেণ্ডম ডিৰেকশ্যনত চলি আছে এইবোৰ। চ' কি হ'ব বেচিকেলি, পাৰ্টিকুলাৰ এটাক যদি তুমি ফেভাৰিট এটা চুজ কৰি লোৱা এণ্ড তাক যদি তুমি ট্ৰেক কৰা, বাকীবোৰ পাহৰি যোৱা, what you will see is তুমি পাবা এনেকুৱা টাইপৰ, তুমি পাবা ইয়াৰ পৰা এনেকুৱা গৈছে, দেন এনেকুৱা গৈছে, এনেকুৱা গৈছে, এনেকুৱা গৈছে। This kind of motion, ই যাব গৈ আৰু এটা পাব, লাগিব লাগি ডিৰেকশ্যন চেঞ্জ হ'ব, ভেলচিটি চেঞ্জ হ'ব, আৰু একফালে যাব, মেবি বহুত সময় নাপায়, দেন পালে আৰু এটা লাগিব, ইফালে ঘূৰি যাব। কি টাৰ্ণ দেখাবে কি মানে কি যেনেকুৱা কেনেকুৱা এনেকুৱা নেকি? নট পচিবল। তুমি নিউটনছ ফাৰ্ষ্ট ল' পাহৰি গ'লা নেকি? নিউটনছ ফাৰ্ষ্ট ল', যদি কোনো ফ'ৰ্চ এপ্লাই নহয় এটা বস্তুৰ ওপৰত, দেন বস্তুটোৰ কি হ'ব? ৰৈ থাকিলে ৰৈ থাকিব, মুভমেণ্ট কৰিলে একে ডিৰেকশ্যনত উইথ এ কনষ্টেণ্ট ভেলচিটি মুভ কৰিব। ইয়াতে আমাৰ কি বেলেগ কোনো ফ'ৰ্চ নাই, গ্ৰেভিটি ইজ নেগলিজিবল অন দিছ মলিকিউলছ, মাছ অলমষ্ট নাই এইবোৰৰ। চ' দ্য লাইন উইল বি ষ্ট্ৰেইট আনলেছ আৰু এটা দেখা পাইছে, দেন বাম্প হৈছে, অনলি দেন বাম্পিঙৰ সময়ত ডিৰেকশ্যন চেঞ্জ হ'ব, দেন আকৌ চিধা যাব, গৈ আৰু এটাত বাম্প হ'ব, চিধা যাব। জাষ্ট ইমেজিন লাইক এ কেৰম বৰ্ড, তুমি এনেকৈ মাৰিছা ৰেণ্ডমলি, টিক টাক টিক টাক টাক টিক টাক টিক টাক, বা বেলেগ এটা ষ্ট্ৰাইকৰত লাগি এইফালে গ'ল, আৰু এটা এইফালে গ'ল, এইটোত লাগি এইফালে গ'ল, লাইক দেট। অৰ বিলিয়াৰ্ড বলছ এনেকুৱা এৰি দিছা, বিলিয়াৰ্ডছ বল একটু ৰুম একদম চফা কৰি বিলিয়াৰ্ড বলছ এনেকুৱা বহুত স্পীডত এৰি দিলা, কি হ'ব? এন ধৰা ফ্ৰিকশ্যন নাই, ৱালৰ ফ্ৰিকশ্যন নাই, একো নাই। তুমি চাবা টাক টুক কৰি আছে, তাৰে মাজত এটা বলক অলপ পেইণ্ট কৰি দিবা, লেটছ সে এভৰিথিং ইজ ৰেড, এটা গ্ৰীণ কৰি দিলা, এণ্ড দেন জাষ্ট ট্ৰেক দ্য গ্ৰীণ ওৱান, কেনেকুৱা পাবা? বেণ্ড পাবা নেকি লাইন? বেণ্ড নোপোৱা। চ' এনেকুৱা টাইপৰ মোশ্যন হ'ব, বুজি পাইছানে পঞ্চমিতা? এনেকুৱা যে হ'ব, তুমি এনে সোধা যোৱা, তোমাৰ বেণ্ড হোৱাৰ একো কাৰণ নাই, তুমি মানে একদম চকুৰ একো দেখা নোপোৱা, এইফালে ঘূৰি পেলাই এইফালে গৈ তেনেকুৱা কৰি থাকিব। না দ্য কুৱেশ্যন ইজ, এই প্ৰতিটো যে লেংথ হয়, এইবোৰো ৰেণ্ডমলি কি হ'ব? দিয়ে লেংথৰ হ'ব, ৰেণ্ডম লেংথৰ হ'ব, ৰাইট? ছেম লেংথৰ নহ'ব, কাৰণ ক'ত কাৰ কোনে দেখা পায় ঠিক নাই, ৰেণ্ডম, স্পীডো ৰেণ্ডম। চ' দ্য কুৱেশ্যন ইজ,
যে আমি যদি বহুত তেনেকুৱা কলিশনছ লওঁ দেন এটা পাম কেনেকুৱা সাম লেটস সে এইটো লেংথ ল্যামডা 1 এইটো ল্যামডা 2 এইটো ল্যামডা 3 এইটো ল্যামডা 4 এইটো ল্যামডা 5 ল্যামডা 6 ল্যামডা 7 blah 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 after n large number of collisions average length কোনটো হ'ব on the average কিমান ডিসটেন্সত collision নহয় মানে that's the mean free path মানে আৰু এজনৰ দেখা নাপাও মই সিধা গৈছো now this is it's just the average of these lengths so hey lambda 2 হ'ব আমাৰ lambda 1 plus lambda 2 plus lambda 3 blah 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 up to lambda n divided by n that is it right এইটোৱে but আমি এই lambda 1 lambda 2 এইবোৰৰ ভ্যালু ক'ত পাম আমি কি প্ৰতিটো গ্যাস মলিকুলৰ ক্যামেৰা লগাই নাম্বাৰস বিলাক পাম নেকি না পাম আমি so we will find that out from within the theory randomness consider কৰি আমি ক্যালকুলেট কৰিম যে কিমান হ'ব লাগে mean free path to so this is called mean free path it is the mean of all the free paths okay তাৰ মানে collision নোহোৱা path so let's see আমি কেনেকুৱা পাৰি দিম so এটা বস্তু তোমালোকে by now clear হৈ যাব লাগে যে যেতিয়া randomness থাকিব লাইফত there is randomness তোমাৰ deterministic calculationৰ একো meaning নাই ইনসালে randomness নাবাৰে বহুত এটা স্পেসিফিক ডিরেকশনত সার্টেনিটি বাড়ে যে তোমার লাইফৰ 12টা বাজি আছে ওকে তো এতিয়া চোৱা আমি এভারেজ মিন ফ্রি পাথ মানে কি এই পাথ বিলাকৰ মিন ওকে পাথ বিলাকৰ বেসিক্যালি কি মিন সো সিম্পলিস্টিক কেস জাস্ট এটা লেংথ সো আমি কি কৰিম আমাৰ এনি টাইপ অফ মিন ক্যালকুলেট কেনেকুৱা কৰোঁ যেতিয়া randomness থাকে এই randomness টোৰ কেনেকুৱা টাইপৰ randomness তাৰ যদি এটা probability থাকে আমাৰ probability density a sort of probability density যদি থাকে and then any বস্তুৰ আমাৰ যদি average লাগে what we do is basically this is probability dx time probability density this is your dp and then লগতে যেটো বস্তু আছে হেতু বহাই দিও and then we calculate this and that is our কি হয় mean হয় so আমাৰ ইয়াতে same aim থাকিব আমি কি কৰিম এই x টো ধৰিম certain length x টো হল length যেটো কি বুজায় এই ফ্রি পাথ বিলাক বুজায় x টোৱে so x is the random variable কাৰণ কেতিয়াবা হৰু কেতিয়াবা দীঘল all types of value লৈ থাকে এইটোৱে from 0 to up to infinity right practically তুমি যদি কনসিডার কৰা এটা molecular size কনসিডার কৰা then this room is practically infinite size for this one molecule so from 0 to infinity x এ any value লব পাৰে এনেকুৱা তো পসিবিলিটি আছে যে ইয়াৰ পৰা এটা গ্যাস মলিকুলে স্টার্ট কৰিব এনেকুৱা লাকি যে ৰুমৰ হেতু কৰ্নাৰ লৈকে যোৱাৰ পিছতো আৰু এটাৰ লগ নাপালে এনেকুৱা ৰেয়ারেস্ট কেসত লাকি মলিকুল থাকি যাব পাৰে আর কিছুমান আনলাকি হ'ব একদম 1 মিলিমিটাৰত দেখা পাব 1 ন্যানোমিটাৰত দেখা পাব ওকে সো দ্যাটস ওয়াই এক্সৰ এইবোৰ ভেৰি হ'ব আমাৰ কি লাগে এই বস্তুটোৰ মিন লাগে so what we need is 0 to infinity dx and eta probability density and then আমি ইয়াতে x বহাই দিম and then we are done but unfortunately এইটো কিহৰ probability we don't know so আগৰ ক্লাস বিলাকত random হেৰি আছিল velocity distribution আছিল velocity average calculate কৰিছো আমাক এই probability density কোনে দিছে ম্যাক্সওয়েলে দি দিছে so we plug that in and we calculate এতিয়া mean free path বোৰৰ হেৰি কি হয় probability we don't know so আমাৰ first task হ'ব এইটো আমি লাগিব আমাৰ গোল এইটো বস্তু উলিয়াব লাগিব
So basically this thing, probability, this dp, this thing we need, এইটো কি? Probability of no collision. And free path মানে কি? Of no collision. So আমি start কিহৰ পৰা কৰিম? Let's say p of x is the probability that the particle survives from 0 to x without a collision. কি হয় probability? 0 to x distance, certain distance x লৈকে ই যে কাৰো লগত খুন্দা নামাৰে নাখায়, that's the probability px আমি define কৰিছো. Okay? Okay. Now, let's say this distance is this x. 0 to certain x লৈকে গৈছে. Now, our next question is, আমি যদি আৰু অলপ dx distance consider কৰো, then this becomes x plus dx. What about then? এই সৰু x লৈকে আমি কৈছো যে px probability হল যে freely গৈছে. Now the next question is, আৰু যদি অলপ dx distance আমি consider কৰো, then তাৰ collide কৰাৰ probability কিমান? x লৈকে কৰা নাই, তাৰ মানে এইটো নহয় next dx ত collide নকৰে, কোনে একো ক'ব নোৱাৰে, মাৰি দিব পাৰে. তুমি 98 মাৰিছা মানে যে সেঞ্চুৰী মাৰিবা তেনেকুৱা কথা নহয়. তো নেক্সট ওভাৰত 2 ৰানৰ আগতে তুমি আউট হৈ গ'ল 99ত. দ্যাটছ পচিবল, ৰাইট? চ' আমি সেইটোৱে ধৰিছোঁ, ই 98 মাৰিছে অলৰেডি. অ'কে, ই 98 অলৰেডি মাৰিছে, নেক্সট দুই ৰান জাষ্ট আছে. হোৱাট ইজ দ্য probability that he will get out? Okay, এইটোৰ probability আমি ক্যালকুলেট কৰি আছো. Now obviously we know যে dx টো যিমান বেছি দীঘল হ'ব তাৰ মৰাৰ চান্সেছ বেছি, ৰাইট? তুমি ধৰা 1 মিটাৰ গৈছে, কলাইড হোৱা নাই, আৰু 1 মিলিমিটাৰ, বহুত কম চান্স. আৰু 1 মিটাৰ যাব পাৰিবনে? দ্যাটছ এ ভেৰি ডিফাৰেণ্ট থিং. লাইক কোনোবাই ধৰা 98 বছৰ জীয়াই থাকিলে, দেন তুমি ক'বা যে আমাৰ এই হেৰি থকা আৰু 2 মাহ থাকিব নেকি? ৱেল, 2 মাহ আৰু থকাৰ probability বহুত ভাল, বাট তুমি যদি এতিয়া উঠি কোৱা যে আৰু 20 বছৰ, ডেফিনেটলি মৰিব তাৰ ভিতৰত, ৰাইট? নমৰিলে আমাৰ ইয়াৰ প্লেনেটৰ নহয়, কিবা ছুপাৰমেন. চ' মেবি এতিয়া কুৱেশ্যনটো হ'ল, তেওঁ যে 98 ইয়াৰ্ছ মৰা নাই, নেক্সট কুৱেশ্যন হ'ল নেক্সট 1 মাহ ভিতৰত মৰি যোৱাৰ probability কিমান? এইবোৰ নকৰিবা ঘৰত, অ'কে? এইবোৰ ক্যালকুলেশ্যন, গেছ পাৰ্টিকলছ ধৰি আছো আমি. চ' বাট এনিৱে, sake of this logic, so their probability কিমান next x মাহ? নালাগে, ফিজিক্স পঢ়িব নালাগে, বেয়া সাবজেক্ট হয়. So okay, so question is very simple. আমি এইটো ক্লিয়াৰ, তাৰ মানে এইটো ক্লিয়াৰ হৈ গৈছো যে এই মৰাৰ probability যিটো, let's say collision বুলি লিখিলো, that is proportional to dx. মানে x ৰ পিছত কিমান থিকনেছ লৈছা, বেছি ল'লে মৰিব, বেছি কম ল'লে নমৰে. তাৰমানে যিমান বেছি মানে মৰাৰ প্ৰবলেম. বাই দ্য ৱে, p of x টো কি আছিল? It was not of collision. p of x আছিল কলাইড নকৰি x ডিষ্টেঞ্চ যোৱাৰ প্ৰবলেম, বাট p col of x হ'ল কলাইড কৰাৰ প্ৰবলেম. এইটো মনত ৰাখি, dx ৰ লগত প্ৰপৰ্চনেল হ'ব, ৰাইজ অলপ লাহেকে. অ'কে, নাও আৰু এটা বস্তু আছে চোৱা, তোমাৰ কলাইড কৰাৰ চান্সেছ বাঢ়িব কিহৰ লগত? যিমান আৰু বেছি গেছ পাৰ্টিকল থাকিব ৰুমত, চ' যিমান ডেনচিটি হ'ব, তাৰমানে কলিশ্যনৰ চান্স কি? বেছি. চ' নাম্বাৰ ডেনচিটি n
মানে নাম্বার অফ পার্টিকল পার ইউনিট ভলিউম যিমান বেশি হব চান্সেস বাড়িব কলাইড করার ইটস ভেরি কমন সেন্স রাইট সো ফর এক্সাম্পল যদি তোমাৰ ককাই এতিয়া যদি হেৰি খাই আছে চিগাৰেট বিড়ি চিৰি মদ চদ ধৰা আৰু পিজ্জা এটচেট্ৰা মানে আনহেলদি ফ্ৰাইড 3 দিনৰ তেল দি ইয়াত যেনেকুৱা বনায় চব বস্তুটো 3-4 দিনৰ তেলৰ ভাজা বস্তু লৈ স্মেল কৰিলে গম পাবা এইবিলাক সেউজীয়া তেলত ভাজা চ' তেনেকুৱা বস্তু খাই আছে তেওঁৰ কি হ'ব চান্সেছ বেছি চ' যিমান ফ্ৰিকুৱেণ্টলি সেইটো বেছি অ'কে নাও আৰু এটা কথা আছে যিমান ডাঙৰ ভলিউমত তেওঁ নাচি থাকিব সিমানে বেছি তাৰ কি হ'ব প্ৰবেবিলিটি নাও ইয়াত এটা বস্তু মই আগতে ইন্ট্ৰডিউচ কৰিব লাগিছে কৰা নাই পাৰ্টিকলছবিলাকত এনেকুৱা এটা স্ফিয়াৰ টাইপৰ ধৰা যাৰ ডায়ামিটাৰ হ'ল টি ধৰা পাৰ্টিকল এটা স্ফিয়াৰ শ্বেপৰ দেন আন এটা পাৰ্টিকলৰ লগত যদি খুন্দা খাব লাগে কিমান ভিতৰত আহিলে চ' ইয়াত ধৰা এইটো আছে এইফালৰ পৰা আৰু এটা আহি আছে ডিৰেক্টলি যদি আহে ডেফিনেটলি লাগিব বাট যদি ধৰা এনেকুৱাও আহে এইটো পাৰ্ট যদি তাতে টাচ কৰে দেন অলছো কি হ'ব কলিশ্যন হ'ব চ' তাৰ মানে একচুৱেলি এফেক্টিভলি কিমান এৰিয়া চোৱা কলাইড কৰাৰ ডি ডায়ামিটাৰ এইটো যদি আমি এইটো ডি ডায়ামিটাৰ আৰু এইটো ডি চ' তাৰ মানে কি এই চাৰ্কলটোৰ ৰেডিয়াছ হৈ গ'ল ডি বুজি পাইছানে তাৰ মানে পাই ডি স্কুৱেৰ এৰিয়া হৈ যাব তোমাৰ কি এফেক্টিভ এৰিয়া য'ত খুন্দা হোৱাৰ মানে চান্স আছে চ' তাৰ মানে এই এৰিয়া এইটোৰ নাম আমি চিগমা দিম এণ্ড চিগমাটো হ'ব আমাৰ পাই ডি স্কুৱেৰ অ'কে চ' এইটো চিগমাৰ লগত প্ৰপৰ্চনেল হ'ব চ' এই যে কলাইড কৰাৰ প্ৰবেবিলিটি লেটছ কল দিছ ডি বাই দ্য ৱে উইল বি n sigma dx let's call this like this এইটো কি দিলে আমাক চোৱা n times sigma times so sigma times dx টো কি dx টো ধৰা যিমান ডিসটেন্স আমি ধৰিছো নেক্সট এই লেংথ dx লেংথ হৈ গ'ল sigma টো কি হৈ গ'ল এৰিয়া so this area into length আমাক এটা ভলিউম দিছে এইটো ভলিউমত মুভ কৰিবহে ওকে আমি ধৰিছো x অফ dx লেংথ যাব এইখিনি এৰিয়া হল এইখিনি এৰিয়া জুনে ভিতৰত আহিব লাগিব সো সিগমা টাইমস dx ইউ গট দি ভলিউম এন্ড দেন নাম্বাৰ ডেন্সিটি দি মাল্টিপ্লাই কৰিলে কি পালা কিমান পাৰ্টিকলছ আছে হেতু ভলিউমত সো যিমান পাৰ্টিকলছ আছে হেতু ভলিউমত এই যে বুজি পাইছানে তুমি এনেকুৱা আছা এনেকুৱা গৈ আছা তোমাৰ এটা কিমান এৰিয়া লৈছা তুমি নেক্সট মানুহটোৱে যদি হাতটো এনেকুৱা কৰি আহে দেন লাগিব সো দিস এফেক্টিভ এৰিয়া ইজ পাই ডি স্কয়াৰ এণ্ড দেন তুমি কৈছা dx সো ইউ হ্যাভ গট দিস ভলিউম তাৰ ভিতৰত যিমান মানুহ সোমাব ভলিউমটোৰ ভিতৰত তুমি লাগিবা কাজিয়া ৰাইট সো ভলিউমটো কিমান হল সিগমা dx আৰু n টো কি হল ডেন্সিটি ইউ গেট দি নাম্বাৰ অফ পিপল ইনসাইড ইয়োৰ পাৰ্সোনাল স্পেচত সোমালে দিগদাৰ আছে so collision hobo kajiya hobo okay that's why you should respect the personal space of someone okay ape humabo na lage so নহলে kajiya hobo it's all statistical now eitu ami paisu this is what eitu saba eitu ki hol probability eitu probability hol x luike ami safely ahisu tar pisot dx ot amar collision hobo now the next question step by step logically saba এতিয়া আমি হুদি আছো p মানে এই dx তো কলাইড নোহোৱাৰ probability কিমান so that will be your dp x it will be equal to 1 minus this dp collision
যেটো কলিশন হোৱাৰ probability 1 ৰ পৰা বাদ দিলে হেতু কলিশন নোহোৱাৰ probability right এতিয়া আমি কোৱেশ্চনটো কি কৰিম but this is collision নোহোৱাৰ probability in the length dx বুজিছা next question হল okay x লৈকে ই collision নকৰে তাৰ probability হল this তাৰ পিছত dx তো collision নকৰে so x plus dx lengthৰ কাৰণে collide নকৰাৰ probability কিমান it's the combined probability but এটা বস্তু চাবা x length তুমি যে বাছি আহি গৈছা that has nothing to do with next dx ত কি হ'ব এটো তোমাৰ ককাৰ নিচিনা কেছ নহয় যি মানে বুইছা 98 ইয়াৰ দিয়া আছে মানে এতিয়া মৰিবই পাৰ্টিকল তেনেকুৱা নহয় তাৰ আগত লাইফ কি আছিল তাৰ লগত নেক্সট আৱাৰত কি হ'ব তাৰ একো ঠিক নাই তাৰ মানে কি হ'ল আগৰ x কাৰণে যে জিআই থকাৰ যেটো মানে কলাইড নকৰাৰ probability it's an independent probability deep is a dx of collide nokora probability it's another independent probability it's like two coins and moi hudisu etia iat head our probability kiman 50% iat head our probability kiman 50% what is the probability je combine duta marile ekelogote head ahibo multiply so ami etia question to ami hudi asu this probability what is this p আমি জানো collide নকৰাৰ probability মানে x distance collide নকৰে তাৰ পিছত x plus bx full x plus bx collide নকৰে what is this probability x distance কাৰণে collide নকৰা plus az collision যেটো পালো what was the value of this এইটো আছিল আমাৰ 1 minus n sigma dx this okay now এইটো বস্তু তোমালোকে টেলর এক্সপ্যান্ড কৰিলে কি হ'ব ফার্স্ট টার্ম হ'ব তোমাৰ px সেকেন্ড টার্ম হ'ব তোমাৰ dp dx times dx and so on okay and next term dx square হ'ব and we know যে dx আমি কি লৈছো tiny so dx square terms বোৰ কি হ'ব negligible so আমি this এতিয়া যদি আমি দুটা সাইড কম্পেয়ার কৰো then this is px minus px times this then so this equal to this dp dx equal to px n sigma dx this is a very simple differential equation oh dx jabo ইয়াতে একটা dx আছে dx যাব right এটা simple differential equation dp এর তলত p লৈ আহা n হিফালে minus n sigma dx কি হ'ব অদৃশ্য প্রশান্ত কি সলিউশন কি এটো ইন্টিগ্রেট করলে কি পাম log of p x n sigma dx okay some constant now eta bostu okay and then ami ki koru log uthai diu so exponential hoi jabo hifale so p of x becomes e to the power minus n sigma x plus c and that is basically e to the power c and that is basically some other constant let's say a usual business তোমালোকে hey nuclear decay ck সবতে এইবোৰ পাইছে hs তো পাইছে তেনেকুৱা টাইপৰ হয় তাৰ মানে ইন্টারেস্টিংলি চোৱা এর ভ্যালুটো কি আমি ইউজুয়ালি গম পাম চোৱা probability যেতিয়া x যেতিয়া 0 মুভি কৰা নাই সো তার probability কিমান হ'ব কলাইড নকৰাৰ তুমি ডিসটেন্স কভারে কৰা নাই জাস্ট স্টার্ট কৰিছা তোমাৰ কলাইড নকৰাৰ probability কিমান মই স্টার্টে কৰা নাই মোৰ জার্নি কোনে কলাইড নকৰে মোৰ লগত
মই অলপ ডিষ্টেঞ্চ মুভ কৰিলেহে তোমাৰ দেখা পাম, তেতিয়া কাজিয়া লাগিব, ৰাইট? চ' মই আছোঁ মুভে নকৰিলোঁ, জাষ্ট ষ্টাৰ্টিং মাই জাৰ্ণি। চ' অবভিয়াছলি ওৱান, কলাইড নকৰাৰ প্ৰবেবিলিটি ওৱান। কি হ'ব, কিন্তু আমি অ'কে ৰিয়েলি চৰি এবাউট ইট, এক্সট্ৰিমলি চৰি। ফাৰ্ষ্ট এছামশ্যন তোমালোকক নক'লোঁ, এভৰিৱান ইজ মুভিং। চ' হি ইজ ৰাইট যে মই মুভমেণ্ট নকৰিলে কোনোবাই আহি মুখটো মাৰি দিব পাৰে, ৰাইট? হি ইজ কাৰেক্ট। চ' মই যদি মুভ নকৰোঁ, মই ষ্টাৰ্টে কৰা নাই, কোনোবাই আহি মুখ দিলে, which is good. চ' সেইকাৰণে ইয়াত আমি ফাৰ্ষ্ট এছামশ্যন ধৰিব লাগিব। পিছত আমি ইটছ নট এ ৰিয়েল এছামশ্যন, ইটছ নট ৰিয়েলিটি, বাট ফৰ চিম্প্লিচিটি, এণ্ড আমি কমপ্লিকেটেড লাইফ কৰিম লাহে লাহে। ফৰ চিম্প্লিচিটি আমি কি ধৰিম? এভৰিৱান এলছ ইজ চিটিং ইন দেয়াৰ প্লেচেছ, জাষ্ট ময়ে মুভ কৰি আছোঁ। জাষ্ট এটা পাৰ্টিকল ধৰিছোঁ যি আমাৰ প্ৰটাগনিষ্ট, যি আমাৰ হিৰো, তেওঁ মুভ কৰি আছে, বাকী চব বহি আছে। চ' ইন দ্যাট কেছ সৰ্যস্য probability of no collision, মই যদি মুভ নকৰোঁ, 1 নকৰাৰ। চ' এই বস্তুটো x = 0 বহালে = 1 হ'ব লাগিব। চ' p of 0 must be 1, বাট ইয়াতে 0 বহালে a, চ' a is 1. চ' আমাৰ a টো কি? is 1. and then চোৱা কলাইড নকৰাৰ প্ৰবেবিলিটি ৰেপিডলি ড্ৰপ হ'ব যিমান তুমি মুভ কৰিবা। তুমি যদি প্লট কৰা বস্তুটো, দেন ইউ উইল সি। চ' এইফালে এক্স, এইফালে পি এক্স, তুমি মুভমেণ্ট ষ্টাৰ্ট কৰিছা, তুমি যিমান ডিষ্টেঞ্চ কলাইড নকৰি গৈ আছা, তোমাৰ কলাইড নকৰাৰ প্ৰবেবিলিটি কিন্তু কমি আছে এক্সপনেনচিয়েলি। এণ্ড দিছ ইজ ভেৰি কমন চেন্স, ৰাইট? যিমান আমি দূৰ যাম, ইমানে আমাৰ চান্সেছ বাঢ়ি থাকিব কলাইড কৰাৰ। এণ্ড কিমান ফাষ্ট কলাইড কৰা নকৰাৰ প্ৰবেবিলিটি কমিব, ডিপেণ্ডছ, তাৰ ওপৰত ডিপেণ্ড কৰে কিমান বেছি মানুহ আছে, ডেন্সিটি। চ' চোৱা, এনটো যিমান ডাঙৰ হ'ব, ইমানে ৰেপিডলি ফল হ'ব। এন যিমানে কম, ইমানে শ্ল'লি যাব, বাট ছেফলি মুভ কৰিব। অ'কে, ছিগমাৰ ওপৰতো ডিপেণ্ড কৰে। এতিয়া তুমি এনেকুৱা গৈ আছা নেকি, এনেকুৱা কৰি খোজকাঢ়ি আছা, ৰাইট? তুমি যদি এনেকুৱা কৰি খোজকাঢ়ি আছা, তোমাৰ কলাইড কৰাৰ চান্স বহুত বেছি। তুমি যদি কিবাকে বহি এনেকুৱা সৰু হৈ গৈ আছা, মানুহ আহিলে এনেকুৱা, দেন তোমাৰ চাইজটো তুমি কমাই লৈছা, এণ্ড দিছ মিনছ দ্য চাইজ ছিগমা। অ'কে, তুমি তোমাৰ কিমান কাজিয়া কৰাৰ ইণ্টেনশ্যন আছে, তাৰ ওপৰতো ডিপেণ্ড কৰিব তুমি কিমান সোনকালে মৰিবা। অ'কে, তোমাৰ যে ইণ্টেনশ্যন নাই, দেন ইউ উইল বিকাম লাইক নন ইণ্টাৰেক্টিং সৰু এটা চামথিং। অ'কে, চ' দিছ ইউ আণ্ডাৰষ্টেণ্ড ভেৰি ৱেল। চ' আমি কি পালোঁ? কলাইড নকৰাৰ প্ৰবেবিলিটি পাইছোঁ, ইজ দ্য প্ৰবেবিলিটি। চ' 0ৰ পৰা চাম এক্সলৈকে আমি যদি যাওঁ, তাতে কলাইড নকৰাৰ প্ৰবেবিলিটি কিমান? দিছ পি এক্স। ইয়াৰ পৰা আমি প্ৰবেবিলিটি ডেন্সিটি কেনেকুৱা পাম? চ' probability density আমি যে পাব লাগে, probability per unit length, that's probability density. তোমালোকে কারেন্ট ডেন্সিটি পাইছা, কেনেকুৱা আছিল? Yes, but microscopically speaking, এনেকুৱা টাইপ বেচিকেলি কারেন্ট পার ইউনিট এরিয়া কিমান ক্রস কৰি আছে, or চার্জ ডেন্সিটি, লিনিয়ার চার্জ ডেন্সিটি ল্যামডা আছিল dq over dx or dl, রাইট? এইটো কি আছিল? dq over dv, ভলিউম চার্জ ডেন্সিটি হলে। So probability density কি হব? Probability per unit length, this thing. ইয়াৰ লগত যদি আমি dx multiply কৰি দিওঁ, we get the probability. এইটো যে কার্ভ আছে,
এইটো হ'ল আমাৰ dx, এইফালে হ'ল আমাৰ যদি ফাংশনটো থাকে px, then px dx will give me the dp probability. Okay, so this is probability per unit length. This is probability density. Kyo derivative loisu karone it's not uniform. যেহেতু চেঞ্জ হয়, then we have to take really tiny distance dx, তাতে কিমান probability dp divided by that length dx, you get the density. বেলেগ এটা স্পটত কি হ'ব, বেলেগ হ'ব. Now p আমি পালো সোয়া, we have got the px function, probability function, e to the power n sigma x. So our probability density function to এইটো দি লিখিম, rho লিখিব নোৱাৰো for other reasons. Okay, বেলেগ বেলেগ ক্ষেত্ৰত. So এইটো px লিখিছো, this will be dp dx. Obviously এইটো ডেরিভেটিভ ললে কি পাবা, n sigma e to the power minus n sigma x. n minus sign to actually এতিয়া probability density নেগেটিভ নেকি, নহয়। এইটো আমাক বুজায় যে probability to fall কৰি আছে টাইমৰ লগত, it's falling, it's decreasing, and that's why derivative to minus is. But you will not consider, so dp dx is this, তোমার probability density to তুমি say a sin to নলবা। Okay, so this is your কি হল, probability density পালো। এইটো যদি পাইছো mean free path is just তাতে plug in করা, এইটো integration calculate করা, and we're done. But not really done. Let's say so 0 to infinity dx px to কিমান n sigma e to the minus n sigma x, and লগতে কিহৰ কৰি আছো, x ৰ কৰি আছো, so ইয়াতে x, এইটোৰ নামে mean free path lambda দি লিখে or lambda m দি লিখে। এইটো ইন্টিগ্রেশন কৰিলে তোমালোকে কৰিবা, কাৰণ এনেকুৱা ইন্টিগ্রেশন কিমান কৰিলো আমি, এই সেম টেকনিক ইউজ কৰিব পাৰা তোমালোকে। n sigma to কিবা আলফা ধৰা, then dx alpha e to the minus alpha x dx 0 to infinity, এইটো আমি minus dd alpha যদি কৰো, then আমি এনেকুৱা লিখিব পাৰো e to the minus alpha x dx। কৰি ইয়াৰ কৰি চোৱা dd alpha ললে x এটা নামি আহিব, ইয়াতে কি আছিল n sigma x আছে, তো n sigma এটা এক্সট্ৰা আছে, বাহিৰত এটা উলিয়াই লৈ আহিবা n sigma, or yes n sigma টো উলিয়াই লৈ আহিব। so n sigma এটা বাহিৰত থাকিব, ইয়াতে এটা n sigma থাকিব, লাষ্টত তুমি চাবা ইয়াৰ আনসার 1 over n square sigma square, n sigma কাটি 1 over n sigma হ'ব। so this seems like the mean free path, but কোৱাচোন ক'ত আমি ভুল কৰিছো, এটা assumption আমাৰ ননসেন্স হৈছে। what is that assumption? এটা assumption বিৰাট unrealistic আছে। Yes, that's not realistic. বাকি সব বহি আছে, এজনে মুভ কৰি আছে, that's not realistic, right? so হেইটো ৰেমেডি কৰা যায়, কি কৰিব পাৰি আমি তেতিয়া, so that was mathematically very simplifying, mathematically হেইটো আমাৰ simple দিয়ে, but আমাৰ আকৌ সবকে মুভ কৰা ধৰি ক্যালকুলেশন আকৌ কৰিব নালাগে। the good news, আমি কি ধৰিম, relative velocity ধৰিম, so that's again like only I am moving, everyone at distance, so আমি কি ধৰিম, আমি ধৰিম, so এই ফৰ্মুলাটো মনত ৰাখিবা তোমালোকে, lambda equal to 1 over n sigma। এইটো শেষ হ'লে টপিকটো শেষ হৈ যাব, সেইকাৰণে মানে এতিয়া তোমালোকৰ আৰু 5 মিনিট এক্সট্ৰা লৈ দিওঁ। so ধৰা everyone is moving, but তুমি এনেকুৱা গৈ আছা with some velocity v1, হৰ্যস্য মোৰ ফালে আহি আছে, মই গৈ আছো v2 লৈ, so আমাৰ দুইজনৰ মাজত it will seem like যে হৰ্যস্য বহি আছে, মই v1 minus v1 plus v2 velocity লৈ তাৰ ডিৰেকশ্যনত গৈ আছো, so আমাৰ দুইজনৰ মাজৰ relative velocity যেটো, সেইটো আমি যদি g ধৰো,
ওকে মেগনিটিউড ওয়াইজ স্পিকিং যদি অপোজিট ডিরেকশনত হয় মাইনাস হ'ব সেম ডিরেকশনত হলে সরি অপোজিট ডিরেকশনত হলে প্লাস হয়ে যাব উল্টা ডিরেকশন যদি উল্টা ডিরেকশনত হয় কমি যাব মাইনাস হয়ে যাব জিটো ধৰিলো আমাৰ দুইজনৰ মাজত ৰিলেটিভ ভেলোচিটি ওকে বুজিছা তোমালোকে আহি আছা ময়ো আগবাঢ়ি আছোঁ চান্সেছবোৰ আৰু বেছি বাঢ়িব বাট সেই ৰিলেটিভ ভেলোচিটিটো জি বুলি ধৰিছোঁ এতিয়া এটা ডিটি টাইম সাম ডিটি টাইমত তাৰ মানে আমি ৰিলেটিভলি এজন আন এজনৰ ৰেসপেক্টত কিমান ডিস্টেন্স কভাৰ কৰিম dx equal to g dt velocity into এইটো g যদি হয় on the average সবৰ average velocity লৈ লৈছো to make life simple প্ৰতিজনৰ velocity মই নাজানো so on the average velocities বোৰ কিমান relative velocity কিমান মোৰ লগত হৰতেশ্বৰ মোৰ লগত প্ৰজ্ঞানৰ মোৰ লগত তাৰ so মই হলো এই যে টেষ্ট পাৰ্টিকল এজনক টেষ্ট ল'বই লাগিব সদায় এজন টেষ্ট পাৰ্টিকল বাকিবোৰৰ লগত মোৰ ৰিলেটিভ ভেলোচিটি g1 g2 g3 সেইবোৰৰ এভাৰেজ ধৰিলো মই g mod g এই mod g নহয় এটো মানে এভাৰেজ সিম্বল সো এভাৰেজ g টাইমস dt dt টাইমত কিমান ডিসটেন্স হ'ব this সো কলিশনৰ ৰেট কেনেকুৱা হ'ব কলিশনৰ probability কি হ'ব আগৰ নিচিনা তোমার n থাকিব নাম্বার ডেন্সিটি সিগমাও থাকিব টাইমস কি থাকিব এই ডিস্টেন্স খিনি এইটো আছে কলিশন রাইট n সো n সিগমার dx টো আমি লিখিব পাৰো এই g টাইমস dt সো এইটো কলিশন probability and আমি যদি কলিশন রেট বুলি কও কিমান এইটো ভিতর কিমান কলিশন হ'ব পাৰে that is just dp divided by time this will give us probability of collision আর টাইমে দি যদি তুমি ডিভাইড কৰা you get rate of collision এটা পার্টিকুলার সময় দিলে তার ভিতৰত কিমান probability হ'ব ওকে সো এইটো কৰিলে আমি পাম n sigma times g now remember this is rate this is collision rate and rate মানে কি frequency rate মানে frequency কিমান frequently collision হৈ আছে that is probability what chance divided by time okay and rate or উল্টা কি হয় so this is rate এইটো হল কিমান frequently collision চলি আছে on the average তার যদি আমি উল্টা 1 ওভার করু ফ্রিকোয়েন্সির উল্টা কি হয় টাইম টাইম পিরিয়ড দুটা কলিশনৰ মাজৰ on the average টাইম কিমান পাইছা কিমান ফ্রিকুয়েন্টলি কলিশন হয় let's say some 5 hertz 1 over 5 hertz you get দুটা কলিশনৰ মাজত টাইম পিরিয়ড like oscillation 1 over frequency gives you the time between two oscillation so তুমি এই তাও বস্তুটো পাবা 1 over n sigma g okay এইটো কি টাইম এইটো হল সেই টাইম যত কলিশন নহয় এই গ্যাপৰ টাইম খিনি yes এভারেজ হয় কারণ এভারেজ ভেলোসিটি দিয়ে কৰিছো ক্যালকুলেশনটো ওকে সো এইটো বস্তুৰ লগত যদি এতিয়া চোৱা এইটো হল এভারেজ ধৰিবই লাগিব সবৰ লগত এভারেজ মোৰ লগত তাৰ মোৰ লগত তাৰ মোৰ লগত তাৰ কাৰণ হেইটো আমাক দিব কিমান মানুহ আমি পাম নাও এইটো টাইমৰ ভিতৰত আমি কিমান মুভ কৰিছো হেইটো ক্যালকুলেট কৰিব লাগে যদি তেতিয়া আমি এভারেজ ভেলোসিটি কনসিডার কৰিম নেকি মোৰ ভেলোসিটি কনসিডার কৰিম কোৱাচোন এই যে টাইম যে কলিশনৰ মাজত এই টাইমটো মই কিমান মুভ কৰিছো হেতু যদি ক্যালকুলেট কৰিব লাগে আমি ক্যালকুলেশন তো s ইকুয়াল টু কি হয় vt হয়
টাইম এটা আমি জানো কি টাইম হয় এইটো সেই লাকি টাইম যেতিয়া কলিউশ্যন নহয় আমি তাৰ লগত যদি ভেলচিটি মাল্টিপ্লাই কৰি দিওঁ আমি লাকি ডিষ্টেঞ্চ পাই যাম ৰাইট সেইটো টাইমত মই যিমান মুভ কৰিছোঁ এতিয়া কুৱেশ্যনটো হ'ল মই কিমান মুভ কৰিছোঁ মোৰ মেইন ফ্ৰী পাথ কেলকুলেট কৰি আছোঁ I cannot take this velocity to be this g বাকিবোৰৰ মই মোৰ মেইন ফ্ৰী পাথ কেলকুলেট কৰি আছোঁ so this time it has to be মোৰ যিটো এভাৰেজ ভেলচিটি times this mean time so এইটো যে তাতে বহাই দিয়া তোমালোকে পাবা স্কোয়াৰ ৰুট অফ this thing divided by n sigma this thing এইটো হ'ল mean free path and এইটো more appropriate আগতে আমি mean free path পাইছোঁ but তাতে আমাৰ assumptionটো কি আছিল সব বহি আছে which is not correct এতিয়া সবৰ মুভমেন্ট ধৰিছোঁ on the average ধৰি আমি পাইছোঁ this এতিয়া আমাৰ এই বস্তুটো কি হয় ক্যালকুলেট কৰিলে হৈ গ'ল আগতে 1/n sigma আছিল এইটো মানে কিবা এটা আহিব and it's not very difficult really এইটো মানে এই তোমালোকে হেৰি পাইছানে কি কয় ৰিডিউসড মাস দুটা মাস যদি থাকে দেন m1 plus m2 by m1 m2 টাইপ কৰি যে আমি ৰিডিউসড মাস পাও right m1 m2 by m1 plus m2 দুটা সেন্ট্রাল বডি গ্ৰেভিটেশন এটসেট্রা ৰিডিউসড মাসত কি হয় জানানে দুটা পাৰ্টিকলৰ মুভমেন্ট আমি এটা পাৰ্টিকলৰ মুভমেন্ট দি ৰিপ্লেস কৰি দিব পাৰো দ্যাটস ওয়াই ৰিডিউসড মাস এটা হেৰি সান আছে এটা আৰ্থ আছে কমপ্লিকেটেড এই মোশনটো যে এটা আনেটাৰ এৰাউণ্ডত ঘূৰি আছে সেইটো আমি ৰিপ্লেস কৰি দিব পাৰো জাস্ট সেন্টাৰ অফ মাস এন্ড এটা পাৰ্টিকল ঘূৰি আছে সেই এটা পাৰ্টিকলৰ মাস কিমান ৰিডিউসড মাস তোমালোকে পাইছা পাহৰিছা মেবি বাট ৰিডিউসড মাস সো দুটা পাৰ্টিকল যদি সেম মাসৰ হয় m1 m by m plus m it's m square by 2m which is m by 2 so এতিয়া সো আমি কি কৰিম মই এটা সিম্পল বস্তু কৰিম মই ৰিডিউসড মাসেদি যেতিয়া ৰিপ্লেস কৰি দিম তেতিয়া ধৰা দুটা পাৰ্টিকল হৰজস্য আৰু মই এনেকৈ আহি আছো ওকে আমি যদি এটো কনসিডাৰ কৰো ওকে এই দুইজনক এটা পাৰ্টিকলেদি ৰিপ্লেস কৰি দিম তেতিয়া কেনেকৈ লাগিব সেন্টাৰ অফ মাস টু মুভ কৰি আছে with relative velocity g এই পার্টিকলটোৰ ভেলোসিটি কি হৈ যাব রিলেটিভ ভেলোসিটিটো হৈ যাব ধৰা ইফালে এটা বস্তু ইফালে এটা ডাঙৰ বস্তু আছে দুটা আহি আছে এইবিলাক তুমি দেখা নাপালা বাট সেন্টাৰ অফ মাসটো দেখি আছে ইউ উইল সি দ্যাট এটা পার্টিকল ইফালে গৈ আছে লাহে লাহে তাৰ ভেলোসিটি কি হ'ব এর সেম বস্তু সেম মাস যদি হয় রিলেটিভ ভেলোসিটি দি রিপ্লেস হৈ যাব এন্ড তাৰ মাস কি হ'ব ৰিডিউস মাসে দি ৰিপ্লেস হৈ যাব ওকে in that case আমার এভারেজ ক্যালকুলেট কৰাটো বহুত ইজি সো ইয়াত বহুত কনসেপ্ট বহুত কম্প্রেসড হৈ আছে তোমালোকৰ পিছত ডিকম্প্রেস কৰোঁতে টাইম লাগিব টাইম হৈ গৈছে ব্ৰেইনৰ এফিচিয়েন্সিও সো লাষ্ট পাৰ্টটো মই মেবি ৰিপিট কৰিম আকৌ এবাৰ নেক্সট টাইম বাট এতিয়া কৈ দিওঁ সো আমি কি কৰিম এতিয়া আমি এইটো বস্তু যদি সিঙ্গল পাৰ্টিকলছ হয় ইহতৰ এভাৰেজ ভেলোসিটি কি হয় উই নো যোৱা ক্লাছত ক্যালকুলেট কৰিছিলো আমি ম্যাক্সওয়েল বোলটজম্যানৰ হিচাপে এভাৰেজ ভেলোসিটি কি হয় this we know 8 kT by pi m now our particle is not a single particle দুটা পাৰ্টিকলৰ কম্বাইন্ড ৰিডিউসড পাৰ্টিকল সো তাৰ ক্ষেত্ৰত ভেলোসিটি টু average velocity mass to reduced mass বুঝছা so এইটোৰ average this and mu কিমান m by 2 বহাই দিয়া ওপৰত 2 যাব ইয়াতে বাহিৰত 2 লিখি দিলো and এইটো কি হয় average velocity of the particle reduced হেৰি নহয় কম্বাইন্ডৰ নহয় কাৰণ ইয়াত মাস কি m আছে so tar mane এইটো কার এভারেজ this is v tar mane g এর এভারেজ ইকুয়াল টু স্কয়ার রুট টু v এর এভারেজ এতিয়া যদি ইয়াতে বহাই দিয়া you get those cancels out
So this is correct appropriate mean free count. Maxwell is it okay?